আমি ভাবলাম আমি খাবা আৰম্ভ কৰিছো, মানে এইটো মানে এইটো চেনেলত এইটো এটা বেলেগ সিরিজ এটা দিবলৈ গৈছো। সিরিজটোৰ নাম হ'ব ফকাটোৰ সিরিজ, মানে ফকাটোৰ। আৰু এইফালে খাম আমি পইতা ভাত, মানে আমাৰ ফালে কয় পানী দিয়া ভাত, পন্তা ভাত এনেকুৱা ফালে যি কয়। এইফালে আছে মাংস, তাৰপিছত এইফালে আছে মাটি দাইল, পিঁয়াজ, জলকীয়া, আৰু ইয়াতে লৈছে আমি মিঠাতেল। আৰু মাংস থাকিলে মানে আমাৰ ঘৰত পিছদিনা পানী দিয়া ভাত, পানী দিয়া ভাতটো চলে, মানে লাষ্ট কৰিব নেকি আমাৰ।
আৰু গৈছে আপোনাৰ মানে ভাত খাই গ'ল মোৰ খালি দালি অলপমান ৰৈছে দালিটো মই মানে কমকৈ খাওঁ তাৰপিছত মাংস ভাত কিলিয়াৰ মাৰ মাংস ৰৈছে তেতিয়া চাই বনাই ল'লে বোলে তুমি হাৰিলি হাৰি ল'ব আৰু এইটো ফাৰ্ষ্ট ভিডিঅ' কাৰণে তোমাৰ পানী স্মেল নাই নেক্সট ভিডিঅ'ৰ পানী স্মেল আছে ভিডিঅ'টো কাৰণে পালে ক'ব এতিয়াৰ পৰা যদি থকাটোৰ চিৰিজ লাগে আপোনালোকে তলত কমেণ্ট কৰিব আমি দিবলৈ চেষ্টা কৰিম মাজে মাজে আহিলে কাৰণ মই ব্লগিং চেনেল ব্লগে বেছি ভাল পাব কিন্তু ভকাটোৰ চিৰিজ যদি আপোনালোকে চাই ভাল পায় চেষ্টা কৰিম তো বাই বাই তুমি পিছলৈ খাই দিয়া হ'ল বাই বাই।